everyone, welcome to New Educates. Articles আজি কয় কোৱেশ্চনবোৰ দেখিছাই বৰ্ডত লিখাই আছে আৰ্টিকলৰ এটা পাৰ্ট আমি আগত কৰি থৈছো যদি ভিডিঅটো চোৱা নাই চাই লোৱা আৰু যদি মোৰ চেনেলটো এতিয়াও সাবস্ক্ৰাইব কৰা নাই কৰি সো নাও আজি আৰ্টিকলৰ আৰু কেইটামান কনসেপ্ট আমি পঢ়িম নহয় কোৱেশ্চন কৰি বুজিম সো কোৱেশ্চন নম্বৰ 21 কি কৈছে এইফালে চোৱা Since the business was expanding to China, he wanted to learn the Chinese. More stress যদি দিছো এৰাৰটো তাতে আছে দা চাইনিজ যেনেকা ইংলিছ যদি অকল কোৱা এই ইংলিছ ল্যাঙ্গুৱেজটো বুজায় তাত যদি দা লগাই দিয়া দা ইংলিছ তেতিয়াহ'লে পিপল অফ ইংলেণ্ড চাইনিজ ৱৰ্ডটোত লগাই দিছে তেতিয়াহ'লে পিপল অফ চাইনা বুজাই আছে সেই তাৰ বিজনেছটো যদি চাইনাত এক্সপান্ড কৰিছে সি কি মানুহখিনিক বুজিবলৈ চেষ্টা কৰিব না ল্যাঙ্গুৱেজ বুজিবলৈ চেষ্টা কৰিব ল্যাঙ্গুৱেজ যদি কৈছে তেতিয়াহ'লে ইয়াত এই দাটো নাথাকে কথাটো Next question 22. If you have faith in Almighty, everything will turn out to be all right. Almighty God. ভগৱানৰ যেতিয়া কথা কয় আমি দা লগাওঁ তাত আৰ্টিকল Next. My father is in bad mood. এইটো কওঁতে আমি সদায় লগাই কওঁ in a bad mood. ইয়াত বহুত বেছি এক্সপ্লেইন কৰিব লগা নাই These are common terms যোনটো generally regularly আমাৰ daily useত use হয় daily useত প্ৰয়োগ হয় So সেইকাৰণে তুমি বৰ বেছি বুজিব নালাগে চিধা ইয়াতে লগাই দিবা According to the Bible, it is meek and humble who shall inherit the earth. ইয়াত চোৱা যেতিয়া আমি ৰিচ কওঁ ৰিচ মানে হ'ল ধনী যদি আমি দা ৰিচ লগাই দিওঁ তেতিয়াহ'লে গোটেই কমিউনিটি অফ পিপল হু আৰ ৰিচ বুজাই দিয়ে ইয়াত মিক এণ্ড হাম্বল কৈছে ইয়াত মানে বুজাইছে চেণ্টেন্সটো মিন সেইটোৱে কৰিছে যে মিক এণ্ড হাম্বল মানুহখিনি কিন্তু যদি ইয়াত আৰ্টিকল নলগাই দি দিয়ে তেতিয়াহ'লে ই বেলেগ বুজায় চ' ইয়াত আমি লগাব লাগিব Next, if a man diligently seeks to come into the contact with the best, he will become simple and selfish. Jodi ejon manu diligently, jodi best manu khini logot best group khini logot jodi contact ot akibo bisare, tetia hole ki hobo simple or selfish hoi jabo. Yat etu eta idiom hoy. Ei idiom tot jeneka thake ami idiom bur jeneka thake jodi bhulu ase kisuman idiom mane jonbor grammatically bhul lisnao lage সেইটো যেনেকা থাকিব হেনেকা ইউজ কৰিব কাম ইনটু কন্টেক্ট মজা এতিয়ালৈকে কাৰ কিমানটা মানে কেইটা শুদ্ধ হ'ল মোক কমেন্টত লিখি দিয়া আৰু যদি কিবা কোৱেশ্চন আছে কমেন্টত লিখি দিয়া নহলে এনে হাই এটা লিখি দিয়া হাই 26 এইফালে white board the pace of life in our metro city has had tremendous effect has had মানে has had একেলগে আহিব পাৰে এতিয়া has had তাৰ পিছত কি লৈছে অবজেক্ট এটা লৈছে ইফেক্ট ইয়াত আছে ট্ৰেমেন্ডাছ যেটো এডজেক্টিভ হয় ইফেক্টটো হ'ল অবজেক্টটো এতিয়া ইফেক্টটো যদি অবজেক্টটো হয় তেতিয়াহ'লে ইয়াত ইফেক্ট কি হয় কাউন্টেবল হয় নে আনকাউন্টেবল ইফেক্টটো আনকাউন্টেবল হয় আনকাউন্টেবলৰ লগত আমি আৰ্টিকল আনকাউন্টেবলে আৰ্টিকল লয় মাঝে মাঝে কেতিয়াবা আৰু ইয়াত কি লব both the civilians and army men joined the Second World War. Yet both the civilians and the army men koriba na both civilians and army men was yet saba tumi civilians and army men ইয়াৰ আগতে স্পেসিফিক্যালি কোৱা নাই সেইকাৰণে স্পেসিফিক্যালি কোনোবা এটা গ্ৰুপ অফ ওয়ান সেইকাৰণে ইয়াত বিফালে দা নহব নেক্সট 28 ইয়াত এইটো কনফিউজন হৈছে নেকি যদি কনফিউজন হৈছে মোক কমেন্টত লিখি দিয়া আকৌ এনেকা এটা এক্সাম্পল পিছত আকৌ বুজাম Next 28 the hospital is within 100 meters from my house the hospital is within 100 meters from my house that's why meters to countable হয় এতিয়া হলে within এতিয়া যদি the hospital is within 100 meters কৈছে মানে বুজাইছে কি within 100 meter from my house হ'ব এতিয়া হেনেকা ক্ষেত্ৰত যেতিয়া এই মিটাৰ যেনেকে এনেকে ইয়াত আছে কাউন্টেবল নাউন টু তাক বুজাব হলে আমি তাৰ আগত স্পেসিফিক্যালি মেনশন কৰিব লাগিব যে 100 মিটাৰ within 100 লিখি দিয়া নহলে আৰ্টিকল এ লগাই দিয়া
Next, question number 29. The famous Dr. Narayana is only orthopedist in our village. Is only যেতিয়াই কৈছে ইয়াত in দা লৈ আহিব the incubate lacks an experience এতিয়া experience কি হয় uncountable তেতিয়াহ'লে no article মজা মজা কনচেপ্টখিনি হয় খালি তোমালোকে এবাৰ যিমান প্ৰেক্টিচ কৰি যাবা সিমান ক্লিয়াৰ হৈ যাব আৰু এইখিনি এতিয়াই নহয় যে তুমি মুখস্থ মাৰিলা আনকাউণ্টেবল আৰ্টিকেল নলয় জেগাই জেগাই সি লৈ ওলাই সেইকাৰণে সেইখিনি তোমাৰ মুখস্থ মাৰি নহ'ব প্ৰেক্টিচ কৰি the person I met in the theater was the actor himself ইয়াত চোৱা the person I met in the theater was the actor himself এৰৰটো এইটো পাৰ্টত আছে এৰৰটোতো এইটোৱে হয় হয় নে নহয় কোৱাচোন the person I met নে the person I met হয় নে এই চেণ্টেন্সত এৰৰে নাই মোক বুজাই দিয়া লিখি দিয়া কমেণ্টত যে এই চেণ্টেন্সত এৰৰ নাই আৰু আছে যদি কি এই চেণ্টেন্সটো বিৰাট ইণ্টাৰেষ্টিং হয় শুনিবলৈ চোৱা the person I met in the theater was the actor himself ইয়াত no error হয় কিন্তু সেই পাৰ্চনটো স্পীকাৰজনে মানে যোনজনে কৈছে আগতে চিনি নাপায় সেইকাৰণে ইয়াত আ পাৰ্চন হৈছে যদি আগতে চিনি পোৱা হ'লে বা চেণ্টেন্সত সেই পাৰ্চনজনক আগতে ইন্ট্ৰডিউচ কৰা হ'লে দা পাৰ্চন ইয়াত ভুল এ পাৰ্চন আই মিট সেইটোত ভুল নিচিনা লাগিছে এই পাৰ্টটোত কিন্তু সেইটো ভুল নহয় শুদ্ধ হয় নো এৰাৰ নেক্সট 32 our housing society comprises of 6 blocks আৰু চাবই দৰকাৰ নাই কেলে কোৱাচোন গম পালাই চাগে আনসাৰটো কি হয় আনসাৰটো এৰৰটো এইটো পাৰ্টতে আছে কি হয় এৰৰটো কোৱাচোন comprises is equal to consist of এতিয়া ই যদি অফ আছে তেতিয়াহ'লে অফ আমি লগাব দৰকাৰ নাই ইয়াত The housing society comprises 6 blocks and 33 flats. এতিয়া প্ৰিপাৰেশ্যন যেতিয়া কৰিম তেতিয়া প্ৰিপাৰেশ্যন যেতিয়া কৈছিলোঁ নহয় তিনিবিধৰ প্ৰিপাৰেশ্যনৰ কুৱেশ্যন খুব আহে বুলি এটাটো হ'ল ৱৰ্ড উইথ ফিট প্ৰিপাৰেশ্যন ছেকেণ্ডটো হ'ল ৱৰ্ড উইথ ভেৰিয়েবল প্ৰিপাৰেশ্যন এণ্ড ৱৰ্ডছ উইথ ন' প্ৰিপাৰেশ্যন যোনটো থাৰ্ড নম্বৰ আৰু এই ৱৰ্ডছ উইথ ন' প্ৰিপাৰেশ্যনৰ কুৱেশ্যন পালাই এতিয়া গ্ৰেট এতিয়ালৈকে কাৰ কেইটা শুদ্ধ হ'ল মোক কমেণ্টত লিখি দিয়াচোন এইকেইটা ৰাইট হ'ল বুলি কুৱেশ্যন নম্বৰ 33 এইফালে white board computer screen white board 33 এইফালে now that she is living in her own flat she cleans the windows twice a week in summer and once a week in the winter once চিন্তা কৰিলো অকমান চাই লোৱা এটা গম পাইছে ইয়াত no error আছে next question number 34 these display the remarkable variety yet this displays হ'ব নেকি নহয় these plural sense দিছে display যদি ভাৰ্বত এছ লাগি থাকে ই সিঙ্গুলাৰ হৈ যায় ডিসপ্লে ইয়াত প্লুৰেল হৈ আছে তেতিয়াহ'লে ঠিকই আছে the remarkable variety then no error next on my request Lalit introduced me to his friend who is singer and a scientist ইয়াত মন কৰিব লগা কথা এইটোৱে যেতিয়া এন থাকিব তাৰ পিছত আৰু তাৰ আগত থকা যোনটো নাউন আছে সেই নাউনৰ লগত যিটো আৰ্টিকেল লাগি থাকিব আগফালে পিছফালে একেই হ'ব লাগে সেইকাৰণে এই লগাই দিলে হ'ল এনেকৈ মনত থৈ দিলে Next, the majority of the computer professional recommends that effective measure should be taken against software piracy. ইয়াত error দুটা আছে কিন্তু measure error কোনটো হয় চোৱা The majority of the computer professionals recommends that effective measure সেইটো এটা singular countable noun হয় আৰু এই singular countable noun সদায় তাৰ লগত article এটা লৈ আহে that effective measure হ'ব নে ineffective measure হ'ব effective pronunciation ওপৰত depend কৰি article a আৰু n লাগে and e is to pronunciation vowel sounding pronunciation ইয়াত আছে ইয়াত second যোনটো error আছে সেইটো কোনটো হয় এইটো minor error হয় major error সেইটো হয় এখানে answer সেইটো হ'ব এইটো পাৰ্টত errorটো হ'ব এটা minor error চোৱা the majority of the computer professionals plural তাৰ পিছত verb dot plural recommends হয় verbত ses লাগি থাকিলে singular এইটো এটা minor error হয় কিন্তু ইয়াত answer এইটো পাৰ্টত errorটো হ'ব এনেকেও question আহে য'ত minor error major error থাকিব সেই তেতিয়া তুমি major errorটোহে answer কৰিবা next 37 he has a white car and a pink car but he prefers to travel by
pink এতিয়া ইয়াত error কি আছে কোৱা he has a white car and a pink car দুটা car আছে তাৰ white এটা pink and আছে আগফালে ইফালে দুটা নাউনৰ ওপৰত একে তোমাৰ আৰ্টিকেল আছে ইয়াত ঠিক আছে but he prefers to travel by এতিয়া প্ৰিফাৰ কাক কৰে পিংক কাৰ সেইকাৰণে ইয়াত বঢ়িয়া ন একদম মজা মজা কনচেপ্টৰ হয় এইখিনি তুমি যিমান প্ৰেক্টিচ কৰি যাবা একদম তোমাৰ পিছত এৰৰখিনি চিন্তাই কৰিব দৰকাৰ নপৰিব চিধা তুমি মাৰি যাব পাৰিবা নেক্সট লাষ্ট 13টা question number 38 এইফালে চোৱা he has been sent to the prison several times but he has shown no improvement কেইবাবাৰো জেললৈ পঠালে কেইবাবাৰো কৈছে তেতিয়াহ'লে several কেইবাবাৰৰ কথা যদি কৈছে আৰু টাইমটো হয় কি কাউন্টেবল হয় সেইকাৰণে প্লুৰেল ফৰ্ম থাকিব তাৰ টাইমছ হৈ যাব next I have not taken the lunch yet এটা লাঞ্চ unless you specify যে সেইটো লাঞ্চৰ কথাই কৈ আছে তেতিয়া হয় এই আৰ্টিকেল ল'ব নহ'লে নলয় the books are essential to any student the books general plural term বোৰে কেতিয়াও তাৰ লগত আৰ্টিকেল books are essential to any student if he is to attain greater academic heights অকমান twisted হয় but with practice they will come সেইকাৰণে মোৰ ভিডিঅ'ত মোৰ লগে লগে এই কুৱেশ্যনখিনি কৰি যোৱা কমেণ্টত লিখি যোৱা যে কনচেপ্টটো কেতিয়াবা মোৰো ভুল হ'ব পাৰে নো ডাউট উই আৰ অল হিউমেনছ যদি কিবা ভুল আছে মোক পইণ্ট আউট কৰি যোৱা তেতিয়াহে ছেশ্যনটো বহুত ইণ্টাৰেক্টিভ হ'ব লাৰ্ণিং শুড বি ফান নট আ বৰিং ওৱান চাইডেড এক্টিভিটি য'ত মই কৈ আছো মানে হামি আহি পতিয়াই লিখি গৈ আছা ইট শুড বি আ টু ৱে প্ৰচেছ সেনেকা তুমি বেছি ভালকে শিকিবা চ' চি ইউ ইন দ্য নেক্সট ভিডিঅ'